বিচৰা মৰম দিবানে মৰমি মোক, তুমি ল'বা জানো দুহাতে হাবতি মোক। আয় জুবিন দা, জিঅ' মেন জিঅ'। এই চেন্তি মাষ্টাৰ, গান থোৰ তোৰ এন মণ্ডলী জীয়াক নপঠে দে, এইগিলা গান মাৰি লাভ নাই তই। থকৰা মইনা, মই গোটেই মণ্ডলী জীয়াকৰ কাৰণে গাই থকা বুলি লেপচিহি, এনাই গাইছো অঁ। এ হ'ব দে, তই ইমান যুক্তি দিবা নাংগে, গম পাওঁ দে আমি এনাই গাইছা নে কিয় গাইছা। এ একলা বাদ দিছোঁ, এটা বম ঘটনা দেখোনে ভাই, শুনবা পাইছোঁ। এ কি ঘটনাই? এ মই কালি শুনিছোঁ এটা কথা, আমাৰ ইয়াতে বোলে কৰ নহয় মানুহগেলা কিবা 2 লাখকে নাকি টকা দিব বোলে চৰকাৰৰ ফালৰ পৰাই। অঁ অঁ ভাই, মই শুনিছোঁ কথাটো। ভাই পাগলা হৈছা নেকি তহঁতে? 2 লাখকে টকা দিব কৰ নহয় মানুহক, এইবিলাক ক'ৰ পাই কি শুনা ঠাই। হে এনে শুনছো আৰু, সঁচা নাম হিচাপে নাজানো নহয়, শুনা কথাহে। আৰু বাবৰা নাকি তহঁতে 2 লাখকে টকা দিব একোজনক, 10-20 হাজাৰ হ'লেও মানিবা পাৰি, 2 লাখ ঠাই। হে এনে শুনা কথাহে, আৰু সঁচা নাম হিচাপে নাজানো নহয় আমি অঁ ঠাই। পাগলা তহঁতে ক'ৰ কি কথাগিলা শুনি পেলাই বিশ্বাস কৰা? মাক কচোন, আজি পিংকু যে ক'লা কৰোণা বেমাৰীক 2 লাখকে টকা দিব, মই মিছা বুলি কৈ থৈ আহিলোঁ, কিন্তু কিবা কাৰণে যদি সঁচা হৈ যায়, 2 লাখ টকাটো কম পইচা নহয়। হেই ৰম এক চকলাই, মইও যদি কৰোণা পজিটিভ ৰিপৰ্ট এটা লৈ বেপাৰ ডাক্তৰ তাৰ পাই, মই তোকো 2 লাখ টকা পাবাই। মাক কচোন, তাৰপিছত তোক ডাইৰেক্ট 2 গাহৰ ল'ব পাৰি নাই কেতিয়া মোৰ, তেতিয়া মণ্ডলী জীয়াক কপটত বেছি দিগদাৰ নহ'ব। কিন্তু মোৰতো কৰোণা হোৱা নাই, ডাক্তৰে টেষ্ট কৰিলাকে দে, নিগেটিভে ওলব, কি কৰা যায় এতিয়া? মেক চকলে এটা কামে কৰোঁ ৰ, তামাম জ্বৰ একদিন কৰিম ডাক্তৰৰ আগত যাই পেলাই, আৰু উহা চোৱা নাপাবলৈ কম, যাই পেলাই টেষ্ট কৰিব দিম, আৰু পটে পাতে যিকোনো প্ৰকাৰে পজিটিভ ৰিপৰ্টটো লৈ এৰিম বাপেকে ময়ো। এই কেছটো পিংকু আৰু চন্দুক ক'ব নোৱাৰা, তাহাঁতেও যদি এই বুদ্ধিটো পাই পেলাই 2 লাখকে টকা পায়, তাহাঁতেও তাৰপিছত দিয়ক চুক লৈ দিব, মোৰ কোনো ইজ্জাতে নাথাকিব। ইতাক লাগি ফেটাৰ পাৰত কোনো দিয়ক চুক ল'ব পাৰা নাই, যদি মই এখন লৈ দিব পাৰোঁ, মণ্ডলী জীয়াকটো বেলেগ কথা, মাক কচোন গোটাই ফেটাৰ পাৰা গাঁৱৰ আপি দাউৰি দিবি মোৰ পিছত। আজিৰ দিনটো যাক, কালি ৰাতি পোহৰ হ'লেহে দাউৰিম মেক চকলা হস্পিটেলক, যেনেকে নহওক মই ৰিপৰ্ট পজিটিভ আনিয়ে এৰিম। Excuse me, sir. May I come in? Oh, ha. Sir, মানে মোৰ কৰোণা টেষ্টটো কৰিব লাগিছিলে ছাৰ, কালিৰ পৰা গাটো মস্ত বেয়া, সেইকাৰণে ভাবিলো একবাৰ টেষ্টটো কৰিয়ে লওঁ। কিন্তু তোমাকতো দেখাত বেমাৰ যেন লগা নাই, বাৰু বাৰু তোমাৰ কি কি হৈছে কোৱাচোন প্ৰব্লেমবিলাক। বেমাৰ ইয়ান দেখা নাই, সেনালৈকে দিগদাৰ হ'ব, ৰ আমি এক চকলা অলপ একটিঙে কৰি দিওঁ। হেৰা ভাইটি, কি ভাবি আছা উপৰমা হয়, কোৱা কি প্ৰব্লেম হৈছে তোমাৰ? হে নাই ছাৰ, একো ভাবা নাই ৰ'ব। মানে ছাৰ কালি কি হৈছে জানেনা, মোৰ মস্ত কপি কপি গোটাই জ্বৰ উঠিছে ছাৰ, তাৰপিছত যে থাৰ্মোমিটাৰেদি জুখি চাওঁ, থাৰ্মোমিটাৰ ফাটি গৈছে, মোটামুটি 140-150 মান জ্বৰ হৈছে মোৰ কালি, জানেনা ছাৰ। 140 জ্বৰ? অ ছাৰ, 140ৰ বেছিয়ে হ'ব বোধহয়, থাৰ্মোমিটাৰটো ফাটি গেল না, জোখাই নল্লো, তাৰপিছত গোটেই একদম উহা চোৱা নাপাওঁ যি অৱস্থা মোৰ। তাৰপিছত ভাগ্য ভাল, দেখচোন আমাৰ ঘৰত ভাত ৰন্ধা চিলিণ্ডাৰটো আছিল বুলিয়ে তাৰ পৰাই মই অক্সিজেন লৈছোঁ ছাৰ, জানেনা, নহ'লে মই ৰাতিয়ে ভেলা ভাত দিলোঁ হয়। ভাত ৰন্ধা চিলিণ্ডাৰৰ পৰা অক্সিজেন? তাত তুমি কি পাগল হৈছা নেকি, ভাত ৰন্ধা চিলিণ্ডাৰত অক্সিজেন থাকে নেকি? হা হাই মাক চকলাই, কিনো ক'লো হয় ভাত ৰন্ধা চিলিণ্ডাৰত বাকী থাকে, নাজানো নহয়। এ মানে ছাৰ, আমাৰ অক্সিজেন চিলিণ্ডাৰে দিয়ে ভাত ৰান্ধে নহয়, সেইগিলা ভাত দেখচোন আপুনি আগতে টেষ্ট কৰকচোন মোৰ, অঁ কিনো লাগি আছে বাপাৰে বেমাৰী চলিটোৰ লগত আপুনি। এই মক্কেলটো পাগলা নাকি বেয়া, অক্সিজেন চিলিণ্ডাৰ দি ভাত ৰান্ধে, 140 জ্বৰ, ক'ৰ কি বকি আছে দেখো নাই। বাৰু বাৰু ঠিক আছে, আহা তোমাৰ টেষ্টটো কৰি দিওঁ মই। চিন্তা কৰিব নালাগে দিয়া, তোমাৰ নিগেটিভ আহিছে, তোমাৰ কৰোণা হোৱা নাই দিয়া ভাইটি। হেই ছাৰ বাবা, আৰে এইটো হবাই নৰে, এই মোৰ কৰোণা হৈছে, একবাৰ ভালকৈ চাওকচোন আপুনি। হেই ৰা ভাইটি, চকুৰ আগত জিলকি আছে বাবা, আৰে নিগেটিভ আহিছে, আ তুমি চিন্তা কৰিব নালাগে আকৌ, অঁ ঘৰত যা যা। হেই ছাৰ বাবা, আৰে আপোনাক মই ভৰিত দুশ্চু খাব কৈছোঁ, মোৰ ৰিপৰ্টটো পজিটিভ কৰি দিয়ক, এই কটি ফাটা ৰোডত মই হেন চলিটো একেগিলে খোজকাঢ়ি খোজকাঢ়ি আহিছোঁ টেষ্ট কৰিব, আপুনি নিগেটিভ দিলে হ'ব নেকি কওকচোন, মই ইমান ছালৰ যত্ন লওঁ, মইহে জানো চন্দনৰ পাৰ্লাৰত যাই যাই মই কিমান ফেচিয়েল কৰোঁ, সেইটো চলি আহি পেলাই এই কটি ফাটা ৰোডত মই এতিয়া টেষ্ট কৰিব লাগি আহিছোঁ, হে আপুনি এনেকৈ নিগেটিভ দিলে হ'ব নেকি মোক এতিয়া? হে
ই তার মানে সঁচাকে পাগলা নাকি ইয়াই মানুহে পজিটিভ হম বুলি ভয় কৰি থাকে ইয়াৰ নিগেটিভ দিয়াৰ কাৰণে এইটো কান্দিবা দিছি। ঔৰা ভাইটি, তোমাৰ কাৰণে আমি জীৱনৰ ৰিস্ক লৈ পেলাই কিমান কষ্ট কৰি ডিউটি কৰি আছো ইয়াতে জান না? তুমি আৰু ইয়াতে মোৰ লগত মুখ চিপতি মাৰি আহিছো হা? যাবানে আৰু পাই, যা বুলি কৈছো তোমাৰ হনাই বুলি কৈছো না মই, যা আৰু পাই। ঔৰা ছাৰ বাপা, আৰে আপোনাক খাহীৰ মাংস, হাঁহৰ মাংস, চিতল মাছ যি খাই গোটাই দি থৈ এমে ঘৰত, আৰু লাগা হ'লে আপোনাক মই কেছ পইচাও 2000 টকা দিম। আপুনি মোৰ কিবাকে ৰিপৰ্টটো পজিটিভ কৰি দিয়কগৈ ছাৰ। ই চলিটো সঁচাকে পাগলা নাকি আই পজিটিভ ৰিপৰ্ট দিয়াৰ কাৰণে মোক ঘোষ দিবাইছি ডাক্তৰ এটাক চোৱাৰ বাচ্চাই। এহেঁতৰ কাৰণে আমি দিনে ৰাতি ইমান কষ্ট কৰি আছো জীৱনৰ ৰিস্ক লৈ ফেলে, তাৰপিছত ইয়াৰ নিচিনা একোটা পাগলা আহি ফেলে মাথাটো নষ্ট কৰিব আহে। ৰব বেটা, তোৰ মই পাগলা আমি ফাটি আছো। এই কলিতা, ইফালে আহকচোন। অ ছাৰ বাপা, আৰে মোক হাতে ভৰি কিয় বান্ধিছে আৰু মাথাত এডাল কি পিন্ধাই দিছে ছাৰ মোক? শালা ডিউটি কৰি কৰি একেদিন এনাই মাথা নষ্ট হৈ গৈছে, তাতে আৰু এই পুৱাই পুৱাই আহি পেলাই পাগলা তুই মোকো পাগলা কৰিব ধৰিছিল। হেই কলিতা, শুনছিনা, ইয়াক দুদম ভালকৈ ইলেক্ট্ৰিক শ্বক দিয়ক, তেতিয়াই আৰু পাগলা নি ভাবিব বেটাৰ। অঁ ছাৰ, হ'ব দিয়ক, দি আছো। অ ছাৰ বাপা, আৰে কি কৰে, মই পাগলা নহয় বাপা, আৰে মোক এৰি দিয়াই, মোক নালগে দে পজিটিভ ৰিপৰ্ট, মই যাওঁ দে ঘৰত, মাই মৰিলো দে। ছাৰ কাম হৈ গেল দক। ঠিকে আছে বেটা, অলপমান দে লাইনত আহিব। পাগলা চাগলা হল নাকি আই? ও তো এগলা মুরে সুরে কি আলাইছা এই টফি? হেনাপতি, তই মোক তই তই বুলি মাতি আছা, তোর এই অপরাধের শাস্তি মৃত্যুদণ্ডের শাস্তি হবে গম পাইছা? মই মহারাজা আকবর হয় আকবর, ইফালে মই যুদ্ধর প্রস্তুতি করে আছো, দেখা নাই মোগল সম্রাট আহি ফেলে আমার টাউনত উপস্থিত হয়েছি, আর ইফালে তই সুরপনাখার লগত ডেটিং মারি ঘুরে আছা হা? শালা ফেদ্রিস, মোক সুরপনাখা বলে কবাইছি। হে রসুন, র এই কবার পরিসরি মাথাটো অলপমান ইয়ার পাতলা হওয়ান পাইছো এই চন্দু। হে কি নক হে? অ ভাই মোর কিন্তু হেনা আনে লাগছে এই জিজি বেপার হচ্ছে এগলা। হে কি নো কয়ে, তো কি করবি এটা? বেলেগ আর উপায় না, এক একটা হাপা কাইনা সর দিলি লাইনত আহি যাব। হেনাপতি, তোমালোকে কি ফুচুর ফুচুর মেল করে আসা বলা, আমি যুদ্ধর প্রস্তুতি করো। অ মহারাজ, যাও রব, যুদ্ধর প্রস্তুতি করিম রব, কিন্তু আপনার লগত একটা কথা আছিল, অলপমান অস্ত্রক লেগে আসুন আপনি প্রভু। কি কথা, জলদি কও, টাইম নাই মোর। চন্দু দেখোনে, মই জংগলৰ মাজত কি কৰি আছো, মই কিংকে আহিলো ইয়াতে? হেই ঢকৰামিনা, তই ইয়াতে জংগলত কৰ পাই কিংকে আহিলে আমিও কব নোৱাৰো, সেইগিলা বাদ দিছোন। তই ৰাতিপুৱাৰ পৰা ক'ত ক'ত গৈছিলি সেইটো কচোন আগতে, যি যি মনত আছে তোৰ। কৈ আছো ৰ, ৰাতিপুৱা মই হস্পিটেলত গৈছিলো এই কৰোণা টেষ্ট কৰি দিয়া। অ তাৰপিছত ডাক্তৰে মোক পাগলা বুলি ভাবি যি অৱস্থা কৰিছে, কৈ আছো ৰ শুন। ঠকৰা মইনা, পইচা সহতে বেটা একলাকলি মনে মনে গৈছিলি, আমি পাম বুলি আমাক নকলি হা, এতিয়া পাইছা না মজা? আৰু মোক কি মাতিছিলি তই, সুৰপনাহা হা? মোক সুৰপনাহা পাইছো ইয়াৰ। হে মিছা কলে কিডাল হব, তোর মুখখান সঁচাকে সুরপনা খান পায়ও না, সেই কারণে ক গেছি রে ভাই, বেয়া সেয়া নাপি। হে ঠেকসা মাত দিম এক সকলাই, তাক আমি দাঙি ধরি বেলে ঘরক লেগে আনি আছো, ইয়ার মোরে বদনাম করেছো আর বাচ্চাই। ডাক্তরক খোঁজ দিবা যায় কুক করে, মাসে মাংস লোভ দিবা যায় ডাক্তরকে, এমন কষ্ট করেছে তা নাই আমার কারণে, আর হি বেটা এগলা করিবা গেছে, পাইছা না মজা বেটা?
হে ভায়াত হব যো কিমান গালি পাৰি থাকা মোক কিবাকে বিছনাখনক গালি নি ফেলে নামে দি মাথা চাথা গোটে বিহু থাকবে পাৰা নাই আই এই সন্তোষ এক বিছনা দলমে থৈও ঘৰত যায় বেটাই মজা পাইছিছ আজি পইচাৰ সকতে বেটাই আমাক নকাকে গৈছিল পাইছা না বেটা মজা এতিয়া হে হব যোৱাই কিমান বোকা মোৰ মাথাৰ বিহুত মাথা ফাটি যাও যা হৈছে যোৱাই